ওয়েলকাম আমার সিনে ব্লগটা আজি ভিডিওটো আৰম্ভ কৰোঁ। চাহ কাপ খাই লওঁ, চাহ খানিৰ সৈতে আজি ভিডিঅ'টো আৰম্ভ কৰি লওঁ। এতিয়া লাল চাহ খাওঁ, মই গাখীৰ দিয়া চাহ নাখাওঁ। গলো হা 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 আ মাতছি যা, মাই মাতছি যা, যা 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 খাই ল'লো বাৰু। তক চবাত কৈ এনেহেন কৰছি, বৰষুণে দি আছে। কাম মানে বেলেগ বিশেষ একো কাম নহয়, অলপ কাপোৰ চিলাব আছে, কালি দি গৈছিল এটাই কাপোৰ চিলাই দিব লাগে, গতিকে এইখিনি চিলাই লওঁ। অলপমান দেখুৱাই দিম আপোনালোকক, চাই থাকিব অলপ। সৰু কৰিব লাগে আৰু আৰু বৰ আৰু এখন মানে কাটি কিনে এনে কাটি লৈছোঁ মই বাৰু, এখন কাটি লৈছোঁ দীঘল হৈ কাটি কিনে চিলে এই পতিটো পতিটো খুৱাই দিব লাগে, খুৱাই আছোঁ। আৰু এইটোৱে মোৰ মেচিন, এইটো মেচিন, এইটো মেচিনতে মই কামখিনি কৰোঁ চব। এয়াই আৰু কি কৰিব, হাঁচি খুচিলাকৈ অলপ চলপ এনেকৈ কাম কৰি থাকিলে আৰু ভাল লাগে মন চন। ৰ'দটো দিলে হয় দিয়ক, খাই লওঁ, খাই লৈ বজাৰক আপোনালোকে মনে মনে চাওক মুখত টপলা চামু চানবা কৈছে পকা লগাই। আমি বজাৰক যাই আছোঁ বজাৰ কৰিবলৈ, আৰু এইটো আমাৰ পঞ্চায়ত অফিচ, এইটো আমাৰ গাঁৱৰে ৰাস্তা, এইটো গাঁৱৰে গোসাঁই ঘৰ, এইটো আমাৰ ওচৰতে থকা জিম, আৰু গাড়ীখন ভাইটি চলাই আছে, মই চলা নাই বাৰু, আহাতে চলাম। ট্রেন আহি বিরাট ট্রেফিক জ্যাম হয়েছে, বিরাট দিগদার হয়ে ট্রেফিক জ্যাম হলে, আর গাড়ি পাত বা চকচু গাড়ি কিমান গাড়ি আছে দেখিয়েছো, বহুত ধরতে গাড়ি আছে। খানা খাব আহি গ'লোঁ, মানে খানা খোৱা কথা নাছিল আৰু, অকস্মাত অহা হৈ গ'ল, দেউতা কথা আছিল, দেউতালৈ মই আহিব লগা হ'ল, আৰু আমাৰ লগত দিছে শুনো শুনো 3টা বাজি গ'লে চাহ, তাহে চাহ খালোঁ, ভাত হয় নাকি তাত বা হয় তাত নাই ঠিক, আৰু ৰ'ব এটা ধুনীয়া দৃশ্য দেখুৱাই আছোঁ আপোনালোকক, চাব পৰিৱেশ না, আৰু গাঁৱৰ এইটো একদম আগতে আছে গোসাঁই ঘৰ কৃষ্ণ, এনেকৈ গোসাঁই ঘৰতে থাকলি বহুত ভাল লাগে মন চন, আৰু গাঁৱৰ পৰিৱেশটো চাই বহুত ভাল লাগে। চাওক একবাৰ দেখুৱাই দিওঁ, শুনো হাই দি হাই হাই।
নদিয়া হ্যাঁ হ্যাঁ বৰ ভুতি বিচন খালা খালে না ভুতি আৰে কি ভুতি চা মোবাইল লাগে চা কি দিছ তো খালা খালে আছে আজির ভিডিওটো ইমানতে শেষ কৰিছো, আকৌ এটা নতুন ভিডিওৰ সৈতে লগ পাম।